এইখন হোটেলতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয় আছিলে ন, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, ট্ৰেডেণ্ট ট্ৰেডেণ্ট সুন্দৰ, ইয়াৰ পৰা তলৰ পৰা 19 কিলো ন, বা হয় হয়, আমি এতিয়া বেক ছাইডৰ পৰা তুলি আছোঁ হয়নে, এইখন হায়দৰাবাদৰ পেৰাডাইজ বিৰিয়ানী হোটেল, আটাইতকৈ বিখ্যাত হোটেল ন, আপোনালোকে কেনেবাকৈ আহিলে এই প্ৰায় পেৰাডাইজত আপোনালোকে বিৰিয়ানী খাব, এইখনে আটাইতকৈ ফেমাছ ন, ফেমাছ বিৰিয়ানী ফেমাছ, ইয়াত এবাৰ বিৰিয়ানী খাই যাব হায়দৰাবাদ আহিলে সকলোৱে। হয়, এখেতলোকে মোক ঘূৰাবলৈ লৈ আহিছে হায়দৰাবাদ, সমস্ত চিটি দেখুৱাই আছে, এয়া আমাৰ মাজত গগৈ দা দেখিছে যিজনে মোক আপোনালোক অসমৰ পৰা ইয়ালৈ মাতি লৈ আহিছিলে, সুশান্ত গগৈ, এখেতে আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱৰ লগত আছিল, আৰু এখেতেই কি হোটেল ক'লে, এখন ট্ৰেডেণ্ট হোটেলত মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগ কৰিছিল, এজন আমাৰ অতি শ্ৰদ্ধাৰ, আমাৰ অনুষ্ঠানৰ লগত বৰ সুন্দৰভাৱে আমাক সহযোগিতা কৰিছিলে, বেনু হাজৰিকা, বেনু হাজৰিকা তেজপুৰত ঘৰ, আমাৰ অসমৰে ইয়াত সুন্দৰভাৱে কৰ্মত ব্যস্ত হৈ আছে, এইজন আমাৰ মোনালী নগাঁৱত ঘৰ, ইমান সুন্দৰভাৱে ভাগৱত অনুষ্ঠানত সহযোগিতা কৰিছে, এটা ভাল লাগিল, থাকি একেলগে আমাক এৰিও দিয়া নাই, গোটেইখিনি একেলগতে আছোঁ আমি, গতিকে বহুত বহুত ধন্যবাদ, মই তিনিওগৰাকী মহানুভৱলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু এখেতলোকৰ সান্নিধ্য পাই আচলতে আমাৰ জীৱন আমি ধন্য হৈছোঁ বুলি ভাবিছোঁ, আমাৰ অসমবাসীলে ইয়াৰ পৰাই কি কয় আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এবাৰ আপোনালোকে আহিলে এই হায়দৰাবাদৰ যি আচলতে মায়ানগৰী বুলি কয়, মায়ানগৰী হয় এবাৰ কৈ দিয়ক, ইয়ালৈ আহিলে হাইটেক চিটি এৰিয়া পেৰাডাইজত বিৰিয়ানী খাবলৈ নাপাহৰিব, এখন বিৰাট বিৰিয়ানীৰ কাৰণে ফেমাছ হোটেল, কাষতে আপোনালোকে দেখিছে KFC বেকাৰী, আপোনালোকে টিভিত পাই থাকে এডভাৰটাইজ KFC বেকাৰী, এইখনে বিৰাট মহান বেকাৰী, এইখন আপুনি বহুত সোৱাদিষ্ট খাদ্য পাব ইয়াত, হায়দৰাবাদ আহিলে ইয়াত খাবলৈ নাপাহৰিব। এয়া আমাৰ মোনালী বহু বছৰ হ'ল থকা, ইয়াত কিমান বছৰ হ'ল, মোৰ 2007ৰ পৰা আছে, 2007ৰ পৰা আছে, সুন্দৰভাৱে চাকৰি কৰি আছে ইয়াত, আপোনালোকো আহিলে নিশ্চয় এই স্থানলৈ এপাক আহিব, পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমাৰ আজি ৰাতি ফ্লাইট আছে, আমি যামগৈ, গতিকে আচলতে হায়দৰাবাদ এৰি যাবলৈ মন যোৱা নাই, তথাপি যাবই লাগিব, ওপৰতে মেট্ৰ' হয়, এয়া দেখিছে ওপৰেদি এখন ওপৰ মেট্ৰ' ট্ৰেইনৰ ব্ৰিজ, অলপ আগতে মেট্ৰ' ট্ৰেইন আহি গৈছিল, তাৰ তলতে সেইটো ৰাউণ্ড বিল্ডিং চাইবাৰ টাৱাৰ বুলি কয়, চাইবাৰ টাৱাৰ বিল্ডিংটো এই হাইটেক চিটিৰ মহান মানে কি চিনাক্ত এটা মানে প্ৰতিচ্ছবি, প্ৰতিচ্ছবি আৰু এইটো এই বিল্ডিংটোৱে মানে ফেমাছ এটা, হয় এইটো গোটেই সম্পূৰ্ণ বিল্ডিংটো হেৰি হয় ৰাউণ্ড বিল্ডিং হয়, ইয়াতে বহুত ছাফ্টৱেৰ কোম্পানী আছে, কমচে কম 1000 মান ছাফ্টৱেৰ কোম্পানী ভিতৰত আছে, বিৰাট সুন্দৰ পৰিৱেশ, এই বিল্ডিংটোৱে হাইটেক চিটি আৰম্ভ হওঁতে প্ৰথম এইটো বিল্ডিঙৰ পৰা বিল্ডিং হৈছে ন, এই দুই বিল্ডিং যিটো তলেদি গৈ আছে গাড়ী অহা যোৱা, ওপৰতে মেট্ৰ' ট্ৰেইনৰ ৰাস্তা, গতিকে আমি পৰম শ্ৰদ্ধাৰ আমাৰ বৰুৱা প্ৰভুজনাৰ লগতে আমি আছোঁ, নমস্কাৰ সকলোকে শুভেচ্ছা জনাইছোঁ, আমি হায়দৰাবাদত বহুত দিনৰ পৰা বাস কৰি আছোঁ, বাস কৰি থকা বুলি ক'লে বোলো নিবাস কৰি আছোঁ, এতিয়া এয়া হাইটেক চিটি, হাইটেক চিটি এইখিনিতে ৰাউণ্ড বিল্ডিং এটা আছে, বিল্ডিংটোৰ নাম চাইবাৰ টাৱাৰ, আৰু এয়া KFC ৰেষ্টুৰেণ্ট, এইফালে পেৰাডাইজ ৰেষ্টুৰেণ্ট আছে, আমি অকণমান আতিথ্যৰ কাৰণে কিবা এভাগ দৰকাৰ ইয়াৰ পৰা ল'লোঁ, গতিকে এতিয়া আমি একেলগতে আছিলোঁ এখেতৰ লগত, এখেতৰ মই ৰুমতে আছোঁ এতিয়া, খুব আন্তৰিকতাই আমাক সহযোগিতা দি আছে, খুব ভাল লাগিছে, আপোনালোকো কেতিয়াবা আহিব, আহিলে নিশ্চয় এই স্থানলৈ আহিলৈ আহিবলৈ নাপাহৰিব, সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ। আমি যাত্ৰা কৰিছোঁ চৰত চিটি কেপিটেল মল, কেপিটেল মল বহুত ডাঙৰ মল, হয় হয় চৰত চিটি কেপিটেল মল, আমাৰ ইণ্ডিয়াত মানে নম্বৰ ছেকেণ্ড, হয় ফাৰ্ষ্ট আছে দিল্লীত আছে, ছেকেণ্ড আমাৰ এইটো, মলটো ইমানেই ডাঙৰ, তাত সকলো বস্তু পোৱা যায়, হয় হয় সেই বস্তুটো এবাৰ আপুনি যদি আমি দেখাই দিব পাৰোঁ আমি নথৈ আনন্দিত হ'ম, বহুত বহুত ধন্যবাদ, আমি চাবলৈ আগ্ৰহী।
কৃষ্ণ কেমেৰামেন গংগাৰাম এইবিলাক সব কৰিব দেই এইবিলাক দিবি নেকি বুট মুগ শরৎ সিটি ক্যাপিটাল মল না কোনোবাই আকৌ সৰস্বতী মল বুলি কয় এইখন হায়দৰাবাদৰ আটাইতকৈ ডাঙৰ ছুপাৰ মাৰ্কেট ন শ্বপিং
চক তললে চক এবার চক আপনাদের কি কয় এই শরৎ সিটি ক্যাপিটাল মল, শরৎ সিটি ক্যাপিটাল মল। আমি কি ফ্লোর উপর আছে এটা? চার ফ্লোর। ফোর আর ইয়ার উপর আর দুটা ফ্লোর আছে, সরস্বতী মল। দেখিছে কিমান সুন্দর। কি সুন্দর সকলে গুগুরে আহক মতো হয়ে আছে ন? কি নাম? নয়নজ্যোতি কলিতা। নগাঁও কোন জায়গা? নগাঁও হৈবগাঁও। কেনকা লাগিছে ইয়ার কাম? বড়দোয়ালে গৈছে রাস্তাটো। হয় হল নাকি? হল ইয়ার ভিতরতে? কেনকা লাগিছে এনে আপনার ইয়ার কাম করে? ঠিক আছে দিয়ে পাথরি। সকলো অসমীয়া মানুহ লগ হৈ যে পাতিছিলে কিমান বছৰ হ'লে? আঠমাহ। কেনেকুৱা লাগিছে চাকৰি? ভালেই লাগিছে। কেইঘণ্টা ডিউটি? ডিউটি 12 ঘণ্টা। ন থকা হয় ঠিক আছে দিয়ক। আমি চাবলৈ আহিলোঁ অকণমান। ঠিক আছে চাবলৈ। হায়দৰাবাদত পেচাবগাৰ চাওক আৰু আমাৰ অসমৰ চাব কেনেকুৱা। হায়দৰাবাদত ৰাজহুৱা পেচাবগাৰ কি সুন্দৰ আৰু আমাৰ অসমৰ চাব আপোনালোকে কিমান লেতেৰা পৰিৱেশ কেনেকুৱা কৰে। ঠিক আছে কি সুন্দৰ বাথৰুম পেচাবগাৰ। আচ্ছা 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 কি সুন্দর। বা সামান দিলে আহি যায় না? সুন্দর। এখন শপিং মলের সব রেস্টুরেন্ট কিমান ডবল আর সুন্দর। প্রতি উৎপাদ উপর এখন কি বিল্ডিং? আচ্ছা এখন মায়ানগরী। দেখ এখন মায়ানগরী দেখিছো রাইজ কেনেকুৱা কিমান সুন্দৰ। আমাৰ গুৱাহাটীখন এটা হেৰিহে হ'ব, জুন টাইপৰহে হ'ব। সকলো এবাৰ দৃষ্টি দিয়ক কিমান সুন্দৰ চাবচোন।
হায়দ্রাবাদ গ্রিন সিটি ন হায়দ্রাবাদক কিয় গ্রিন সিটি বোলা যায় সারপ্রাইজ হয় হয় সুন্দর এবার জঙ্গল নয় সব কিনে আনি বিল্ডিং নম্বর এটা বিল্ডিং বিল্ডিংয়ের নাম থাকে এটা বিল্ডিং 12 বি 12 বি বিল্ডিং হয় হয় 12 বি না দেখিছে না কিমান বিয়াগম এই বাকি সব এই বাকি এই বাকি নিয়ে মগজ ইউজ করা জায়গা এখন এখিনি পা ঘুরলে ব্রিজখন ইয়ালকে আহিলে আচ্ছা এইফালে এপাক মারি মানে হেৰি কৰিলে এমপ্লয়িবিলাক মানে ওপৰত আবেদন কৰে নহ'লে কমাইদি গাড়ী মটৰৰ মাজত এইবোৰ চব বেছিভাগ অসমীয়া অসমৰ বিহাৰ এম পি ইউ পি উৰিষ্যা উৰিষ্যা কলকাতা গুজৰাট কলকাতা চিকিউৰিটি কম আছে রাইজ দেখিছে আপনাদের কঙ্কিত মহানগরী হায়দ্রাবাদ আমি গৈ আছো এবার এশিয়ার ভিতর আটাইতকৈ ডাঙৰ যখন হসপিটাল এ আই জি হসপিটাল তাক দর্শন করবর কারণে এইটো কি নাম মীনাক্ষী মীনাক্ষী কি এখন এ আই জি হসপিটাল না হ্যাঁ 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 ও কেসিয়াকে বানাইছে নাকন এ আই জি হসপিটাল এইটো কি কয় ডেলয়েট ডেলয়েট ভিডিও কৰোঁতে চাওক আপুনি ভিডিওটো মোক দিয়ক মই আপোনাক কৈ দিম।